নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিও আপোনালোকৰ ওচৰলৈ খুবেই ধুনীয়া কিছুমান কপাৰ ৱেষ্টৰ কালেকশ্যন লৈ আহিছোঁ একদম ৰিজনেবল প্ৰাইজত, যিখিনি আপোনালোকে ব্ৰাইড হিচাপেও পিন্ধিব পাৰিব। আৰু যিহেতু বিয়া আহি আছে, আপোনালোকক এনেকুৱা জুৱেলাৰী প্ৰয়োজন হৈ আছে, সেই গতিকে আজি ৰিজনেবল প্ৰাইজ এটাত বেক কেমেৰাৰে খুব ধুনীয়া কালেকশ্যন কিছুমান লৈ আহিছোঁ, যিবোৰ কপাৰ ৱেষ্টত থাকিব। ইয়েৰিংছৰ টপত আছে, দেখিছেনে? এই কালেকশ্যনটো যদি আপোনালোকৰ ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। ডুগডুগি ডিজাইনত আছে আৰু ভিতৰ ফালে ধুনীয়াকৈ এটা খেন ডিজাইন কৰা আছে। টাৰ্চেলডাল আপোনালোকক দেখুৱাই দিছোঁ, পিছফালটো বহুতে চাব বিচাৰে। ইমানেই বেছি ধুনীয়া এটা কালেকশ্যন, ফিনিচিং খুব ধুনীয়া হয়। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। মোৰ নাম্বাৰটো দিয়াই আছে আৰু এইবোৰ কালেকশ্যন একদম ষ্টক লিমিটেড থাকে। এইটো ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। নেক্সট কালেকশ্যনটো দেখুৱাইছোঁ, এইটো আহিব মাল্টি কালাৰত। মাল্টি কালাৰটো সকলো কাপোৰৰ লগত ধুনীয়াকৈ মেচিং আহি যায়। আৰু পিছফালৰ ফিনিচিংটো এবাৰ দেখুৱাই দিছোঁ, পলমনি টাৰ্চেলত থাকিব। পিছফালৰ টাৰ্চেলডাল এইকাৰণে দেখুৱাইছোঁ, বহুতে চাব বিচাৰি থাকে সেইকাৰণে দেখুৱাই দিলোঁ। আৰু ইয়াৰ লগত ইয়েৰিংছ থাকিব, ইয়েৰিংছৰ ডাবল লেয়াৰ থাকিব। খুবেই মৰম লগা আৰু ধুনীয়া কালেকশ্যন হয়। ভাল লাগিলে সোনকালে বুকিং কৰি ল'ব, কাৰণ ৰিজনেবল প্ৰাইজ এটাত পোৱা গৈছে আৰু আপোনালোকৰো প্ৰয়োজন হৈ আছে এইবোৰ কালেকশ্যন, সোনকালে বুকিং কৰি ল'ব। নেক্সট কালেকশ্যনটো দেখুৱাইছোঁ, এইটো ৰেড কালাৰত আছে, ছেইম ডিজাইন ৰেড কালাৰত আছে, বলমনি টৰ্চেলতে থাকিব, ইয়েৰিংছৰ ডাবল লেয়াৰতে আছে। যদি ভাল লাগে এইটো আপোনালোকে ৰেড কালাৰটো ব্ৰাইডসকলে ল'ম বুলি ভাবিলে লৈ ল'ব পাৰিব। গোটেইবোৰ দীঘল হয়, এডজাষ্ট কৰি পিন্ধি ল'ব পাৰিব, এডজাষ্ট কৰাৰ সুবিধা আছে। খুবেই মৰম লগা। প্ৰাইচবোৰ মই স্ক্ৰীণত মেনশ্যন কৰি দিম, আপোনালোকে ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। বহুতেই ধুনীয়া, ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। একদম ৰিজনেবল প্ৰাইজ এটাত পাব আপোনালোকে। নেক্সট দেখুৱাইছোঁ, এইটো বহুত ধুনীয়া এটা কালাৰ, ৰাণী পিংক কালাৰত আছে। ফাৰ্ষ্ট দেখুওৱা ডুগডুগিটো ডিজাইনতে আছে, এইটো আহিব ৰাণী পিংক কালাৰত, বহুত ধুনীয়া হয়। টাৰ্চেলডালো দেখিছেনে? আপোনালোকে বিচাৰি থকা এডাল টাৰ্চেল হয়, খুব ধুনীয়া। বেক চাইডটো দেখুৱাই দিছোঁ, ফিনিচিংটো আপোনালোকে চাই ল'ব পাৰিব। বেক চাইডটো টাৰ্চেলডাল দেখিছেনে? বহুত ধুনীয়া এটা ইউনিক কালাৰ হয়। অসমীয়া গহনাত বিশেষকৈ মাল্টি কালাৰ, ৰেড কালাৰ বেছি চলে। এইটো কালাৰ যদি আপোনালোকে পিন্ধিব বিচাৰে এবাৰ লৈ ল'ব পাৰিব, খুবেই ধুনীয়া। আৰু এই কালাৰবোৰ ষ্টক একেবাৰে কমকৈ থাকে, জাষ্ট ৱাও হয় কালাৰটো, বহুত ধুনীয়া। নেক্সট ডিজাইনটো চাওক, এইটো এটা খেন ডিজাইন হয়, বিগ চাইজত আছে আৰু বাঁহৰ ষ্টন লগোৱা আছে, পলমনি টাৰ্চেলত থাকিব। যদি আপোনালোকৰ এইটো ভাল লাগে, ব্ৰাইড হিচাপেও পিন্ধিব খোজে বা বিয়াৰ কাৰণে পাৰফেক্ট এটা কালেকশ্যন হয়, ল'ম বুলি ভাবিলে বহুত ধুনীয়া এটা কালেকশ্যন। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। ইয়েৰিংছযোৰ ছিংগলকৈ দেখুৱাই দিম আৰু লকেটটো ওচৰৰ পৰা চাই লওক। যদি আপোনালোকৰ স্ক্ৰীনশ্বট লৈ মেছেজ কৰিব, কাৰণ কেমেৰাটোৰে ভালকৈ গোটেইখিনি বস্তু ফ'কাছ কৰা নাই। আপোনালোকে যদি ল'ব খোজে ধুনীয়াকৈ স্ক্ৰীনশ্বট এটা ল'ব, হোৱাটছআপত মেছেজ কৰিব আৰু সোনকালে বুকিংবোৰ কৰি ল'ব, ষ্টক একদম লিমিট থাকে। বিশেষকৈ যিখিনি আৰ্জেণ্ট আছে তেওঁলোকে আগতীয়াকৈ বুক কৰি ল'ব। নেক্সট আৰু এটা ডুগডুগি দেখুৱাইছোঁ, এইটো চিম্পুলত মিডিয়াম চাইজত বহুত ধুনীয়া হয় আৰু এইটো ৰাণী পিংকতে থাকিব। ইয়েৰিংছবোৰ টপত থাকিব, যিসকলে টপ ভাল পায় এইখিনি কালেকশ্যন তেওঁলোকৰ কাৰণে বহুতেই ভাল হ'ব। আৰু আপোনালোকৰ যদি এইটো ভাল লাগে, এইটো স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। ৰাণী পিংকত এইটো এটা মৰম লগা কালেকশ্যন। নেক্সট দেখুৱাইছোঁ আপোনালোকৰ ৰেড কালাৰত থকা ডুগডুগি, এইটো বাঁহৰ ষ্টন লগোৱা আছে, আগতে এবাৰ দেখুৱাইছিলোঁ, ৰিষ্টক হৈছে, আপোনালোকে ল'ব পাৰিব। আৰু ইয়াৰ মাজতে আপোনালোকক কওঁ, এইবোৰ কালেকশ্যন আপোনালোকে প্লাষ্টিক বক্সত পাব আৰু মই আপোনালোকক ছাজেষ্ট কৰোঁ যিমান পাৰে জুৱেলাৰীবোৰ প্লাষ্টিক বক্সতে ৰাখিব। তেতিয়া যদি লং লাষ্টিং বিচাৰে আৰু জুৱেলাৰীবোৰ, তেতিয়াহ'লে আপোনালোকে প্লাষ্টিক বক্সত ৰাখিব। ভেলভেট বক্সটো এটা গিফ্ট পাৰপজত লোৱা, এইটো এটা শ্ব'ৰ কাৰণে হয়, কিন্তু লং লাষ্টিঙৰ কাৰণে আপোনালোকে প্লাষ্টিক বক্সত ৰাখিব। এইটো এটা চিম্পুলত খুব মৰম লগা কালেকশ্যন, প্ৰাইচটো সকলোতে মেনশ্যন কৰা হ'ব। এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট ল'ব। নেক্সট এটা দেখুৱাইছোঁ ময়ূৰ ডিজাইনত, এইটো আগতে দেখুৱাইছিলোঁ, ৰিষ্টক হৈছে সেইকাৰণে আকৌ এবাৰ দেখুৱাই দিছোঁ। এইটো ভাল লাগিলে এইটো আপোনালোকে লৈ ল'ব পাৰিব। ইয়েৰিংছৰ টপত থাকিব আৰু বিগ চাইজত আছে, ব্ৰাইড হিচাপেও আপোনালোকে পিন্ধিব পাৰিব। খুব মৰম লগা। এইটোৰ কালাৰ অপশ্যন আছে, মই ভিডিঅ'টোতে দেখুৱাই দিম কালাৰ অপশ্যনটো। এইটোও যদি ৰেডত লাগে, ৰেডত স্ক্ৰীনশ্বট লৈ ল'ব। নেক্সট আহিব হোৱাইট কালাৰত, খুব মৰম লগা ডুগডুগি এটা, এইটো আপোনালোকে গিফ্টিং পাৰপজত ল'ব পাৰিব, জাষ্ট ৱাও হয়। এজেডখিনি আৰু নিজৰ কাৰণেও ল'ব পাৰিব, জাষ্ট ৱাও হয়, ইমান মৰম লগা। হোৱাইটত আছে, যদি এনেকুৱা কিবা কাপোৰ আছে য'ত আপোনাৰ হোৱাইট কালাৰটো প্ৰয়োজন হৈছে, তেতিয়াহ'লে লৈ ল'ব পাৰিব। এইবোৰ খুব ধুনীয়া কপাৰ বেষ্টৰ আৰু 6 মান্থৰ গেৰেণ্টিৰ সৈতে লৈ ল'ব পাৰিব। আৰু এইটো চাওক,
মই আগতে দেখুওৱা ময়ূৰ ছেটটো যিটো গ্ৰীণ কালাৰত আছিলে এইটো কমপ্লিট গ্ৰীণ কালাৰ হয় এইটো ল'ব খুজিলে এইটো লৈ ল'ব পাৰিব জাষ্ট ৱাও হয় এইবোৰ কালেকশ্যন আপোনালোকৰ যিটোৱে প্ৰয়োজন হৈ আছে কাপোৰৰ লগত মেচিং হোৱাকৈ লৈ ল'ব পাৰিব এইটো দেখুৱাইছোঁ বিগ সাইজৰ এটা কাচি জোন ব্ৰাইড হিচাপে যদি এটা লং কালেকশ্যন বিচাৰি আছে তেতিয়াহ'লে মই আপোনালোকক কওঁ এইটো আপোনালোকে লৈ ল'ব পাৰিব এটা পাৰফেক্ট কালেকশ্যন হ'ব আপোনাৰ কাৰণে বৰ ধুনীয়া বলমনি টাৰ্চেলত থাকিব ইয়াৰিংছৰ টপত আৰু বিগ সাইজত আছে কাচি জোনটো বহুত মৰম লগা জোনবিৰি হয় দেখি আপোনালোকৰ ভাল লাগিছে আৰু ফিনিচিং খুব বেছি ভাল পাব আপোনালোকে আৰু বস্তুসমূহ পাৰচেছ কৰিবৰ কাৰণে কেছ অন ডেলিভাৰী নহ'ব অনলাইন পে'মেণ্ট কৰিব লাগিব অসমৰ লগতে অসমৰ বাহিৰতো আপোনালোকে বস্তুসমূহ পাৰচেছ কৰিব পাৰিব নেক্সট দেখুৱাইছে এটা জাপি এই জাপিটো আপোনালোকে সকলোৱে পিন্ধিব পাৰিব খুব মৰম লগা মিডিয়াম সাইজত থকা এটা জাপি হয় ইয়াৰিংছৰ টপত থাকিব আৰু টপ যিসকলে ভাল পায় তেওঁলোকে এইবোৰ কালেকশ্যন পিন্ধি বহুতেই বেছি ভাল পাব যদি আপোনালোকৰ ভাল লাগে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব নেক্সট দেখুৱাইছোঁ এটা ৰাণী হাৰ যিখিনি ব্ৰাইডে এটা ইউনিক কালেকশ্যন পিন্ধিম বুলি ভাবি আছে তেওঁলোকৰ কাৰণে এইটো এটা পাৰফেক্ট কালেকশ্যন হ'ব কাৰণ নিউলি বনাই অহা নতুন ডিজাইন হয় এইবোৰ আৰু ক্ৰিষ্টেলৰ চাইনটো চাওক এবাৰ ক্ৰিষ্টেলটো ইমান বেছি চাইন কৰি থকা হয় ব্ৰাইড হিচাপে যেতিয়া পিন্ধিব বহুত ধুনীয়া লাগিব আৰু ফটোবোৰত আপোনালোকক এটা বেলেগ চাইন আহিব এইটো চাওক কলচি ডিজাইনত আছে আৰু তলফালে ধুনীয়া চেইনত থাকিব ইয়াৰিংছৰো তেনেকুৱা লকেটৰ ডিজাইনত আছে আৰু চেইন থাকিব ধুনীয়া এডাল ৰাণী হাৰ হয় একদম কম প্ৰাইজ এটাত পাব আপোনালোকে যদি ভাল লাগে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব কমপ্লিট দেখুৱাব পৰা নাই যিমান পাৰোঁ চেষ্টা কৰিছোঁ আপোনালোকক দেখুৱাবৰ কাৰণে নিশ্চয় আপোনালোকে বুজিব পাৰিছে বহুত ধুনীয়া নতুন কালেকশ্যন আহিছে সোনকালে বুকিং কৰিব লাগিব এইবোৰ ষ্টক কমকৈ আহে বা যদি পিছত লাগে আকৌ বনাব দিয়া হ'ব কিন্তু যাৰ বেছিকৈ প্ৰয়োজন হৈ আছে তেওঁলোকে সোনকালে বুকিং কৰি ল'ব নেক্সট দেখুৱাইছোঁ অলৱেজ ট্ৰেণ্ডিং কালেকশ্যন বলমনি এই কালেকশ্যনটো সদায় ট্ৰেণ্ডিঙত থাকে বহু কালেকশ্যন আহে ট্ৰেণ্ড হয় আকৌ ট্ৰেণ্ডটো নোহোৱা হৈ যায় কিন্তু এইবোৰ কালেকশ্যন সদায় ট্ৰেণ্ডিঙত থকা বলমনি খুব ধুনীয়া চিম্পল ষ্টেণ্ডাৰ্ড এটা কালেকশ্যন চবতে পিন্ধিব পাৰি ইয়াৰিংছো দেখিছেনে চেইনত আছে মেৰুন কালাৰত আছে আৰু বহুতে এই কালেকশ্যনটো বিচাৰি আছিলে ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব নেক্সট দেখুৱাইছোঁ 5 বলৰে বলমনি এইটো ভাল লাগিলে এইটোও ল'ব পাৰিব আপোনালোকে কভাৰ বেছত একদম ৰিজনেবল প্ৰাইজ এটাত পাই আছে ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব আৰু আপোনালোকে বস্তুসমূহ ল'বৰ কাৰণে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত মেছেজ কৰিব পে'মেণ্ট প্ৰচেছ আপোনালোকক গুগল পে' ফোনপে' আৰু পে'টিএম যিকোনো এটাৰে কৰিব পাৰিব নেক্সট দেখুৱাইছোঁ ষ্টনৰ এডি কালেকশ্যন যিখিনি আপোনালোকে ডেইলি ইউজ কৰিলে 6 মান্থৰ গেৰেণ্টিৰ সৈতে ল'ব পাৰিব আৰু ভালকৈ যদি ইউজ কৰে বহু বছৰলৈ একো প্ৰব্লেম নোহোৱাকৈ পিন্ধিব পাৰিব লগতে চেইনডাল দেখুৱাইছোঁ চেইনডালৰ চাইজটো আহিব 18 ইঞ্চ আৰু 18 ইঞ্চটো এটা পাৰফেক্ট চাইজ হয় চবৰ কাৰণে ধুনীয়াকৈ কাপোৰৰ যি পিন্ধে আপোনালোকে এই চাইজটোত ধুনীয়া মেচিং হৈ যায় এইটো হোৱাইট আছে কমপ্লিট হোৱাইটত থাকিব এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব গোটেইকেইটা আপোনালোকক দেখুওৱা হৈছে আৰু প্ৰাইচটো মেনশ্যন কৰা হ'ব স্ক্ৰীনতে এইটো বৰ ধুনীয়া হোৱাইট ষ্টনত আছে আৰু লিফ ডিজাইনত আছে দেখিছেনে ডিজাইনটো এইটো যদি আপোনালোকৰ ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট কালাৰটো হৈছে নেক্সট ডিজাইনটো এইটো বৰপেটীয়া ডিজাইন হয় বৰপেটা মেট ধুনীয়া ডিজাইনবোৰ আহিছে এইখিনি আপোনালোকে যেতিয়া হাতত পৰিব একদম সোণৰ যেন লাগে পলিচটো ইমান বেছি ধুনীয়া পলিচ কৰিছে একদম সোণৰ যেন লাগে লাইট ৱেটত খুব ধুনীয়া এইবোৰ কালেকশ্যন আহিব এইটো আপোনালোকে অফিচ বা স্কুলত যোৱা যিখিনি টিচাৰ আছে বা অফিচত যোৱা তেওঁ ডেইলি পিন্ধি যাব লাগে এইবোৰ কালেকশ্যন পিন্ধি যাব পাৰে লাইট ৱেটত খুবেই ধুনীয়া এটা কালেকশ্যন আৰু নেক্সট কালেকশ্যনটো দেখুৱাইছোঁ মচুৰদাল ডিজাইনত থকা নেকলেছ বহুত ব্ৰাইডে বিচাৰি আছিলে এইটো কালেকশ্যন তেওঁলোকে চিম্পুলত এটা কালেকশ্যন বিচাৰি আছিলে আৰু তেওঁলোকে ল'ব পাৰিব এতিয়া কপাৰ বেছ গল্ড পলিচত এইটো বহুত ধুনীয়া এটা কালেকশ্যন নেক্সট আহিছে লকেট চেইনৰ এটা চিম্পল যিখিনি প্ৰিয়জনক আপোনালোকে গিফ্ট কৰিব পাৰিব আৰু ভিতৰ ফালে ধুনীয়াকৈ হোৱাইট ষ্টনৰ নিখুঁতভাৱে কাম কৰা আছে 18 ইঞ্চ দীঘলেই হ'ব প্ৰাইচটো আপোনালোকে একদম কম প্ৰাইজতে পাব কাৰোবাক গিফ্টিঙৰ কাৰণে বহুতেই ধুনীয়া এটা কালেকশ্যন হয় এইবোৰ লকেট চেইনৰ বহুতকেইটা কালেকশ্যন আহিছে সেইখিনি দেখুৱাই গৈ আছোঁ এইটো আহিব মচুৰডাল ডিজাইনত লকেট চেইনৰে কালেকশ্যন হয় এইটো বহুতেই ধুনীয়া এটা কালেকশ্যন হয় এইটোৰ প্ৰাইচ আপোনালোকে মাত্ৰ 400 টকাত খুব ধুনীয়া বক্স কেতিয়া পাব কাৰোবাক গিফ্টিঙৰ কাৰণে বহুত ধুনীয়া হ'ব আৰু পিন্ধিও আপুনি একদম সোণৰ পিন্ধা যেন লাগিব নেক্সট দেখুৱাইছোঁ প্ৰথম দেখুওৱা ডিজাইন এটা যিটো কমপ্লিট হোৱাইটত আছিলে এইটো পিংক আৰু হোৱাইট ষ্টনত থাকিব 18 ইঞ্চ দীঘল চেইনটো থাকিব আৰু ষ্টনকেইটা যে ইমান বেছি ধুনীয়া ফিনিচিঙত কাম কৰিছে আপুনি হাতত যেতিয়া পৰিব নিজেই ক'ব খুব ধুনীয়া এটা কালেকশ্যন আহিছে কম প্ৰাইজ এটাত আপোনালোকে বিৰাট ধুনীয়া এটা কালেকশ্যন পাব আৰু ময়ো আশা কৰোঁ আপোনালোকে এই বস্তুখিনি লৈ বহুত বেছি ভাল পাব নেক্সট দেখুৱাইছোঁ ষ্টাৰ ডিজাইনৰ
প্ৰায়ে এই কালেকশ্যনটো বিচাৰে আৰু সদায় ট্ৰেণ্ডিঙত থকা এই কালেকশ্যনটো আপোনালোকৰ কাৰণে আজিও লৈ আহিছোঁ। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। এইটো এটা বহুতে কাষ্টমাৰে বিচাৰি থকা ৰিষ্টক হোৱা কালেকশ্যন। পাইপ ডিজাইনত পিংক আৰু হোৱাইট ষ্টনৰ ডিজাইনটো হয় বহুত ধুনীয়া। এইটোৰ প্ৰাইচটো মেনশ্যন কৰি দিছোঁ। এইটোৰ প্ৰাইচ আজিলৈ ভিডিঅ'টো ইয়াতেই সামৰিছোঁ। আপোনালোকে দিয়া মৰম আৰু ছাপৰ্টবোৰ সদায় এনেকৈ ৰাখিব। আপোনালোকক বহুত বেছি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু